কি কব বিচাৰিব এই মুহূৰ্তত বিৰল মুহূৰ্ত তাতে কম সব তাতে কব বিৰল মুহূৰ্ত তাতে কব বুলি কৈছে মই সব কথা কৈছো এ মোৰ কব লগা একোৱেই নাই আৰু তথাপি এই মুহূৰ্তত কি কব বিচাৰিব ৰাইজৰ দেখি ৰাইজৰ দেখি ভাল লাগে প্ৰাপনপতীয়া সম্প্ৰচাৰ অব্যাহত ৰাখিছোঁ আমাৰ সাংবাদিক তাত আছে আমি কৈছোঁ যে বিশাল ৰেলীৰে আদৰা হ'ব দলটোক কলাক্ষেত্ৰ সম্বৰ্ধনা অনুষ্ঠানৰ আয়োজন কৰা হৈছে এক্সক্লুচিভ ভিজুৱেলছ আমি দেখুৱাইছোঁ তেওঁলোকে তেওঁলোকৰ ভাষ্য প্ৰদান কৰিছে আৰু সংবাদ মাধ্যমক এই কথা উল্লেখ কৰিছে যে যি কম আমি কলাক্ষেত্ৰতে কম গতিকে তেনেকুৱা ধৰণৰ ভাষ্য প্ৰদান কৰিছে আমি এই মুহূৰ্তত পুনৰ এবাৰ কৈছোঁ বিমানবন্দৰত উপস্থিত হৈছে বিমানবন্দৰত উপস্থিত হোৱাৰ পিছত তেওঁলোকক উষ্ম আদৰণি জনোৱা হৈছে আৰু লগতে তেওঁলোকক গুৱাহাটী বিমানবন্দৰৰ পৰা আদৰণি জনাই তেওঁলোকক এতিয়া শতাধিক বাহনেৰে বিশাল ৰেলী কৰি আদৰণি অনা হ'ব ইয়াৰ পিছতে শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত আয়োজন কৰা হ'ব এখন আদৰণি আৰু সম্বৰ্ধনা অনুষ্ঠানৰ আৰু আলফাৰ সদস্যৰ লগতে বিভিন্ন দল সংগঠনক সম্বৰ্ধনা জনোৱা হ'ব জাতীয় অভিৱৰ্তনক সহযোগ কৰা সকলোকে সম্বৰ্ধনা জনাব আলফা নেতৃত্বত এই মুহূৰ্তত হীৰক আছে আমাৰ সৈতে পোনে পোনে যাওক হীৰক হীৰক আপুনি মোক শুনা পাইছে পোনে পোনে আহিছোঁ আপোনাৰ ওচৰলৈ হীৰকে আমাক দৃশ্য দেখুৱাইছে হীৰকে ভিজুৱেলছ আমাক দেখুৱাই গৈছে আৰু এয়া যিহেতু তাৰ পৰা বিমানবন্দৰৰ পৰা এতিয়া লাহে লাহে লৈ যোৱা হৈছে গতিকে বিমানবন্দৰৰ পৰা তেওঁলোকে ৰেলী কৰি যাব কলাক্ষেত্ৰলৈ 107টা জাতীয় সংগঠনক সম্বৰ্ধনা জ্ঞাপন কৰা হ'ব এই সম্বৰ্ধনা অনুষ্ঠানত উপস্থিত থাকিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগতে বিশিষ্ট বুদ্ধিজীৱী ডক্টৰ হীৰেণ গোহাঁইৰ লগতে কেইবাজনো গণ্য মান্য লোক সম্বৰ্ধনা অনুষ্ঠানত উপস্থিত থাকিব ডক্টৰ হীৰেণ গোহাঁই যিহেতু নিমন্ত্ৰণ কৰা হৈছে গতিকে চনদ প্ৰস্তুত কৰিছিল তেওঁৰ প্ৰতিক্ৰিয়া সন্দৰ্ভতো যদি আমি এইখিনিতে উল্লেখ কৰোঁ যে তেওঁ মিশ্ৰিত প্ৰতিক্ৰিয়া তেওঁ দিছিল তেওঁ কৈছিলে যে তেওঁৰ এতিয়া কোনো ধৰণৰ আচলতে তাত ক'বলগীয়া বিশেষ নাই পোনে পোনে গৈছোঁ হীৰক আছে ভাল আমি এতিয়া ভাল খবৰলৈ আহিছোঁ এইটো মানে চব ঠিকে আছে আৰু প্ৰেছত যিহেতুকে প্ৰেছ মিট পাতিছে তাতে সকলো কথা গম পাব আমি আশা পাই আমি ব্যক্তিগত আমি সুখী আমাৰ চুক্তি ভাল হৈছে সেইটো প্ৰসংগত আপোনালোকে প্ৰেছ মিটত গোটেই কথাখিনি জানিব পাৰিব আৰু বিমানবন্দৰত উপস্থিত হোৱাৰ পিছতে অৰবিন্দ ৰাজখোৱা আৰু অনুপ চেতিয়াই কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল এবাৰ আগবঢ়াই ল'ম অসমৰ জনগণলৈ সেৱা জনাইছোঁ আমি অসম ভাৰত সংঘাতৰ শান্তিপূৰ্ণ ৰাজনৈতিক সমাধানৰ যি আলোচনা চলি আছিল এই আলোচনাত ভাৰত যুক্তৰাষ্ট্ৰৰ বৰ্তমানৰ নেতৃত্বই যিবিলাক প্ৰতিশ্ৰুতি দিলে অংগীকাৰ দিলে সেইখিনিত আমি সংযুক্ত মুক্তি বাহিনী অসমৰ নেতৃবৃন্দই সন্মত হৈছোঁ আৰু তাত সেই সন্মতি অনুসৰি আমি তেখেতসকলৰ ওচৰত এই গোটেই এগ্ৰিমেণ্টখনত আমি চুক্তিত স্বাক্ষৰ কৰি আহিছোঁ আৰু ইয়াৰ বাবে বৰ্তমানৰ যি চৰকাৰৰ যি নেতৃত্বত আছে আৰু অসম চৰকাৰৰ ইয়াত বহুত ভাল সহযোগিতা আছে সেইটো কাৰণতে কেন্দ্ৰীয় চৰকাৰ আৰু অসম চৰকাৰক আমি আপোনালোকৰ মাধ্যমেদি অসংখ্য ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু শুভেচ্ছা জ্ঞাপন কৰিছোঁ পুনৰবাৰ সদৌলৈকে ইয়াত আহি পিনি সমবেত হোৱাৰ কাৰণে ধন্যবাদ জ্ঞাপন কৰিছোঁ বাকী এখন আমি কলাক্ষেত্ৰত যাম তিনিটা বজাত বিস্তৃতভাৱে আপোনালোকৰ সৈতে কথা বতৰা পাতিম এতিয়া ইয়াত আমি তালৈ বুলি আগবাঢ়িছোঁ সমালোচনা হ'বই তাক সেই সমালোচনাক আমি আদৰণি জনাইছোঁ আৰু তাক আশীৰ্বাদ হিচাপে আমি গ্ৰহণ কৰিছোঁ আৰু এয়া আছিল অনুপ চেতিয়াৰ মন্তব্য যে সমালোচনা হ'বই কিন্তু সমালোচনাক আমি আশীৰ্বাদ হিচাপে লৈছোঁ গতিকে তেনেধৰণে তেওঁলোকে উল্লেখ কৰিছে বাৰু যিয়ে নহওক আমি পুনৰ এবাৰ দেখুৱাইছোঁ যে আলফাৰ যিসকল নেতৃত্ব তেওঁলোক আহি উপস্থিত হোৱাৰ পিছত উষ্ম আদৰণি জনোৱা হৈছে মিশ্ৰিত প্ৰতিক্ৰিয়া আছে বিশেষকৈ যিসকল আলফাৰ পূৰ্বৰ প্ৰাক্তন আলফা যিসকল এতিয়াও নিৰুদ্দিষ্ট হৈ আছে তেওঁলোকৰ পৰিয়ালবৰ্গই আচলতে এই গোটেই কথাখিনিক লৈ এতিয়াও আশ্বস্ত হ'ব পৰা নাই তেওঁলোকে হয়তো বুজি উঠা নাই যে তেওঁলোকৰ ভৱিষ্যত কি হ'ব নিৰুদ্দিষ্ট আলফা সদস্যৰ পৰিয়ালবৰ্গ তেওঁলোকৰ ভৱিষ্যত সুৰক্ষাৰ ক্ষেত্ৰত এই শান্তি চুক্তিত সেইখিনি কথা আছেনে নাই বা এই ক্ষেত্ৰত আলফাৰ নেতৃবৃন্দই তেওঁলোকক সেইখিনি গুৰুত্ব প্ৰদান কৰিবনে নকৰে কাৰণ তেওঁলোকে মূল সুঁতিলৈ উভতি অহাৰ পিছত বা তেওঁলোকৰ আত্মীয় স্বজন নিৰুদ্দিষ্ট হৈ যোৱাৰ পিছত তেওঁলোকে যিধৰণৰ এটা জীৱন নিৰ্বাহ কৰিবলগীয়া হৈছে সেই জীৱন নিৰ্বাহৰ ক্ষেত্ৰত
ক্ষেত্রত তেওঁলোকৰ ভৱিষ্যতৰ সুৰক্ষাৰ বাবে কিবা চিন্তা কৰাৰ কথা ইয়াত উল্লেখ আছে নে নাই মানে এই শান্তি চুক্তি কৰি অহাৰ পিছত এয়া ৰূপায়ণৰ বাবে আকৌ বছৰ বছৰ ধৰি অপেক্ষা কৰিব লাগিব আৰু সেই অপেক্ষাই এটা সময়ত উপেক্ষা নহয় গৈতো তেনে ধৰণৰ কিছু প্ৰশ্ন তেওঁলোকৰ মনত এতিয়াও আছে তথাপিতো তেওঁলোকে ক'ৰবাত নহয় ক'ৰবাত আশ্বস্ত নহ'লেও তেওঁলোকে এটা আশাৰ ৰেঙনি দেখিছে তেওঁলোকে কৈছে যে যিহেতু বছৰ হ'ল এই বাৰটা বছৰে বা তেওঁলোকে উভতি অহাৰ পিছৰে পৰা এতিয়ালৈকে তেওঁলোকে যি জীৱন সংগ্ৰাম চলাই গৈছে গতিকে সেই জীৱন সংগ্ৰামত তেওঁলোকে আশা লৈয়ে তেওঁলোকে যিহেতু জীয়াই আছে গতিকে এতিয়া যিখন চুক্তি সম্পন্ন হ'ল সেই চুক্তিয়ে তেওঁলোকক যদি তেওঁলোকে ভবাৰ দৰে বা তেওঁলোকক প্ৰতিশ্ৰুতি দিয়াৰ দৰে কথাবোৰ আগবাঢ়ে তেতিয়াহ'লে তেওঁলোক নিশ্চিতভাৱে উপকৃত হ'ব কিন্তু এতিয়া কথা হৈছে যে তেওঁলোকে তেওঁলোকৰ যিখিনি ভৱিষ্যত কাৰণ এতিয়াও শিবিৰত যিখিনি কেডাৰ আছে যিখিনি মূলসুঁতিলৈ উভতি অহাৰ পিছত পৰিয়াল পৰিজনৰ সৈতে কণ কণ শিশুৰ সৈতে তেওঁলোকে শিবিৰত আছে বা কাৰোবাৰ যদি স্বামী হেৰাইছে বা তেওঁ যদি মৃত্যুবৰণ কৰিছে গতিকে তেওঁলোকৰ ভৱিষ্যতৰ কথা তেওঁলোকে কেনেধৰণে লোকৰ ঘৰত কাম কৰি জীৱন নিৰ্বাহ কৰি আছে গতিকে সেই যিটো জীৱনশৈলী তেওঁলোকৰ তাৰ পৰা কিমানখিনি উন্নত হ'ব তেওঁলোকৰ সংস্থাপনৰ ক্ষেত্ৰত চৰকাৰে কিমান গুৰুত্ব প্ৰদান কৰিব বা আলফাৰ যিসকল নেতৃবৃন্দই ইতিমধ্যে চুক্তি স্বাক্ষৰ কৰি আহিছে তেওঁলোকে এই কথাখিনি আনিব নে নানে সেই সমস্যাখিনি আনিব নে নানে যদিহে সেই সমস্যাখিনি তেওঁলোকে উত্থাপনো কৰে সেই সমস্যাৰ সমাধান পাবনে নাপায় এই গোটেই কথাবোৰৰ বাবে তেওঁলোকে মাথো এতিয়া অপেক্ষা কৰাৰ বাহিৰে তেওঁলোকৰ হাততো কোনো উপায় নাই যিয়ে নহওক আমি পুনৰ কৈছোঁ তেওঁলোকৰ এটাই কথা যে ইমান বছৰ যেতিয়া অপেক্ষা কৰিলে তেওঁলোকে গতিকে অপেক্ষা কৰিব পুনৰবাৰ আমি এইখিনিতে উল্লেখ কৰিব বিচাৰিছোঁ যে যিসকল আলফাৰ নেতৃত্ব তেওঁলোকৰ মুখত হাঁহি বিৰিঙিছে তেওঁলোকে বহু অপেক্ষাৰ অন্তত যিহেতু এই চুক্তি স্বাক্ষৰ কৰাৰ পিছত তেওঁলোকক আজি ফুলাম গামোচাৰে সম্বৰ্ধনা জ্ঞাপন কৰা হৈছে আৰু আজি এতিয়া পোনে পোনে তেওঁলোকক ইয়াৰ পৰা লৈ যোৱা হ'ব কলাক্ষেত্ৰলৈ কলাক্ষেত্ৰলৈ এক বিশাল ৰেলীৰে লৈ যোৱা হৈছে 3 বজাত সংবাদ মাধ্যমক সম্বোধন কৰিব গোটেই কথাখিনি তেওঁলোকে বুজাব সমালোচনাখিনিক আশীৰ্বাদ হিচাপে লৈ তেওঁলোকে আগবাঢ়িছে অনুষ্ঠিতে কালি এটা কথা উল্লেখ কৰিছিলে যে এখন চনদ প্ৰস্তুত কৰোঁতে আমাক যিমান সময় প্ৰয়োজন হৈছিল এই এখন চনদ প্ৰস্তুত কৰাৰ পিছত আমি যেতিয়া চৰকাৰৰ সৈতে আলোচনা কৰিছিলোঁ আমি কেতিয়াবা সেই কাগজ আমি ফালি পেলাইছিলোঁ কেতিয়াবা আমি গিলাচ ভাঙি দিছিলোঁ কাৰণ আমাৰ মতে হোৱা নাছিলে গতিকে ইমানখিনি সংগ্ৰামৰ অন্তত যেতিয়া আজি আমি সফল হৈছোঁ বা আমি এই চুক্তি স্বাক্ষৰ কৰিছোঁ গতিকে তেনেক্ষেত্ৰত যদিহে আৰু কিবা ভুল আছিলে বা আৰু কিবা সন্নিৱিষ্ট কৰিব লগা আছিলে তেতিয়াহ'লে যথেষ্ট সময় আছিল কিন্তু কোনেও তেওঁলোকক এই ক্ষেত্ৰত গাইড নকৰিলে অৱশ্যে তেওঁলোকে উল্লেখ কৰিছে যে বুদ্ধিজীৱী ডক্টৰ হীৰেণ গোহাঁই যি চনদ তেওঁলোকক প্ৰস্তুত কৰিছিল গতিকে তেওঁ সহায় কৰিছিল তেওঁৰ সৈতে তেওঁলোক বহিছিল বহুবাৰ বাৰম্বাৰ বহিছিল গতিকে এই কথাখিনি তেওঁলোকে উল্লেখ কৰিছে লগতে এই কথা উল্লেখ কৰিছে যে সমালোচনা আছে সমালোচনা হ'ব কিন্তু অন্ততঃ এতিয়া এই চুক্তি স্বাক্ষৰ কৰাৰ পিছত কিবা এটা ৰেঙনি দেখিবলৈ পোৱা যাব লগতে আমি জনাই গৈছিলোঁ কালিৰ দিনটো যে আলফাৰ সেনাধ্যক্ষ পৰেশ বৰুৱাই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে তেওঁ কৈছে যে ইয়াত মোৰ সন্তুষ্টি অসন্তুষ্টি সুখী অসুখী প্ৰাপ্তি অপ্ৰাপ্তিৰ কথাই নাহে অসমৰ ৰাইজ ইয়াৰ ওপৰত সন্তুষ্ট হৈছে পৰৱৰ্তী পৰ্যায়ত গোটেই বিষয়খিনি আমি কলাক্ষেত্ৰত অৱগত ভাল আমি এতিয়া ভাল খবৰ লৈ আহিছোঁ এইটো মানে চব ঠিকে আছে আৰু প্ৰেছত যিহেতুকে প্ৰেছ মিট পাতিছে তাতে সকলো কথা গম পাব আমি আশা পাই আমি ব্যক্তিগত আমি সুখী আমাৰ চুক্তি ভাল হৈছে সেইটো প্ৰসংগত আপোনালোকে প্ৰেছ মিটত গোটেই কথাখিনি জানিব পাৰিব তেওঁলোকে এই কথা উল্লেখ কৰিছে যে যিহেতু সন্ধিয়াৰ ভাগলৈ তেওঁলোকে যিধৰণে সংবাদমেলৰ আয়োজন কৰিছে গতিকে সেই সংবাদমেলত তেওঁলোকে আটাইখিনি কথা জনাব অসমৰ জনগণলৈ সেৱা জনালে অৰবিন্দ ৰাজখোৱাই এই চুক্তিত অসম চৰকাৰৰ বহু অৰিহণা আছে বুলি উল্লেখ কৰিছে আমি অসম ভাৰত সংঘাতৰ শান্তিপূৰ্ণ ৰাজনৈতিক সমাধানৰ যি আলোচনা চলি আছিল এই আলোচনাত ভাৰত যুক্তৰাষ্ট্ৰৰ বৰ্তমানৰ নেতৃত্বই যিবিলাক প্ৰতিশ্ৰুতি দিলে অংগীকাৰ দিলে সেইখিনিত আমি সংযুক্ত মুক্তি বাহিনী অসমৰ নেতৃবৃন্দই সন্মত হৈছোঁ আৰু তাত সেই সন্মতি অনুসৰি আমি তেখেতসকলৰ ওচৰত এই গোটেই এগ্ৰিমেণ্টখনত আমি চুক্তিত স্বাক্ষৰ কৰি আহিছোঁ আৰু ইয়াৰ বাবে বৰ্তমানৰ যি চৰকাৰৰ যি নেতৃত্বত আছে আৰু অসম চৰকাৰৰ ইয়াত বহুত ভাল সহযোগিতা আছে সেইটো কাৰণতে কেন্দ্ৰীয় চৰকাৰ আৰু অসম চৰকাৰক আমি আপোনালোকৰ মাধ্যমেদি অসংখ্য ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু শুভেচ্ছা জ্ঞাপন কৰিছোঁ পুনৰবাৰ সদৌ উঠিলৈকে ইয়াত আহি পিনি সমবেত হোৱাৰ কাৰণে ধন্যবাদ জ্ঞাপন কৰিছোঁ
বাকি একদিন আমি কলাক্ষেত্রত যাম তিনটা বাজাত বিস্তৃতভাবে আপনার সহ কথা বতরা পাতিম এটা ইয়াত আমি তালয় বলে আগবাড়ি সমালোচনা হবই সমালোচনা হবই তাক সেই সমালোচনাক আমি আদরণি জানাইছো আর তাক আশীর্বাদ হিসাবে আমি গ্রহণ করছো খবর অব্যাহত রাখিম সময় বিরতি ভারতর গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল আমি কৈছোঁ যে শান্তি চুক্তি স্বাক্ষৰ কৰাৰ পিছত আজি গুৱাহাটীত উপস্থিত হৈছে আলফাৰ নেতৃবৃন্দ দহ বজাৰ লগে লগে তেওঁলোকে যিহেতু বৰঝা বিমানবন্দৰত উপস্থিত হোৱাৰ পিছতে ফুলাম গামোচা তথা জাপি দি তেওঁলোকক উষ্ম আদৰণি জনোৱা হয় তেওঁলোকৰ সতীৰ্থসকলে তেওঁলোকক উষ্ম আদৰণি জনোৱাৰ লগতে বিভিন্ন দল সংগঠনৰ লোক ইয়াত আছে উপস্থিত আছে এক্সক্লুচিভ ভিজুৱেলছ আমি পুনৰ এবাৰ আপোনালোকক দেখুৱাইছোঁ ৰাজু বৰুৱাই কৈছে চুক্তি সুন্দৰ হৈছে আনহাতে ধন্যবাদ কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰক জনাইছে তাৰ উপৰিও এটা কথা উল্লেখ কৰিছিল আলফাৰ নেতৃবৃন্দই যে ভগৱানৰ পিছতে চৰকাৰ যিয়ে নহওক বাৰু অৰবিন্দ ৰাজখোৱাই ইতিমধ্যে কৈছে যে গোটেইখিনি আমি ভবামতে হৈছে আৰু সুন্দৰ ৰূপত হৈছে গতিকে বাকী আটাইখিনি কথা আমি সংবাদমেলযোগে আপোনালোকক জনাম তিনি বজাত সংবাদমেল আছে কলাক্ষেত্ৰত সেইমতে জনাম আৰু ইফালে অনুপ চেতিয়াই এটা কথা উল্লেখ কৰিছে যে সমালোচনা হ'ব সমালোচনাসমূহক আমি আদৰণি জনাইছোঁ আৰু লগতে আশীৰ্বাদ বুলি ধৰি লৈছোঁ ইয়াৰ মাজতে ব্ৰেকিং নিউজ হৈছে যে চুক্তি সুন্দৰ হৈছে বুলি উল্লেখ কৰিছে ৰাজু বৰুৱাই অসমৰ মৌলিক সমস্যাসমূহ সমাধানৰ পথ প্ৰশস্ত কৰিব এইটো এটা ডাঙৰ কথা তেওঁ কৈছে যে অসমৰ যিসমূহ মৌলিক সমস্যা আছে সেই সমস্যাসমূহ সমাধানৰ পথ প্ৰশস্ত হ'ব অতি কম সময়ৰ ভিতৰত এই চুক্তি ৰূপায়ণ হ'ব বুলি মুখ্যমন্ত্ৰীয়ে আশ্বাস দিছে বুলি ৰাজু বৰুৱাই উল্লেখ কৰিছে এতিয়া প্ৰশ্ন এটাই আছিলে যে চুক্তি স্বাক্ষৰ হৈছে হয় ইয়াৰ পূৰ্বেও যিহেতু বহুখিনি চুক্তি স্বাক্ষৰ হৈছিলে ইয়াৰ পূৰ্বেও গতিকে তেনে ক্ষেত্ৰত ৰূপায়ণৰ বাবে সময় লাগে কিন্তু ৰাজু বৰুৱাই উল্লেখ কৰিলে যে মুখ্যমন্ত্ৰী আশ্বাস দিছে যে খুব কম সময়ৰ ভিতৰতে ৰূপায়ণ হ'ব নাই চুক্তি সুন্দৰ হৈছে অসমৰ মৌলিক সমস্যাসমূহৰ পথ প্ৰশস্ত কৰিব সমাধানৰ কাৰণে প্ৰশস্ত কৰিব আৰু আমি হেৰিলৈকে গৈ আছো কলাক্ষেত্ৰলৈকে গৈছোঁ তাতে প্ৰেছ মিট হ'ব তাত মানে ডিটেইলছ কোৱা হ'ব এই চুক্তিখন কিমান সোনকালে ৰূপায়ণ হ'ব আপোনালোকে সোনকালে ৰূপায়ণ হ'ব অলৰেডি মানে চিফ মিনিষ্টাৰো এছুৰেঞ্চ দিছে খুব কম সময়ৰ ভিতৰত ই ইমপ্লিমেণ্ট হ'ব বুলি এছুৰেঞ্চ দিছে আৰু আন এটা ব্ৰেকিং নিউজ অসমৰ জনগণলৈ সেৱা অৰবিন্দ ৰাজখোৱাৰ অৰবিন্দ ৰাজখোৱাই কৈছে অসমৰ জনগণলৈ সেৱা এই চুক্তিত অসম চৰকাৰৰ বহু অৰিহণা আছে কেন্দ্ৰ ৰাজ্য চৰকাৰক ধন্যবাদ জ্ঞাপন কৰিছে আলফা নেতৃত্বই কি কৈছিল অৰবিন্দ ৰাজখোৱাই এবাৰ আমি শুনাই লওঁ বিমানবন্দৰত তেওঁলোকক উষ্ম আদৰণি জনোৱা হৈছে অসমৰ জনগণলৈ সেৱা জনাইছো আমি অসম ভাৰত সংঘাতৰ শান্তিপূৰ্ণ ৰাজনৈতিক সমাধানৰ যি আলোচনা চলি আছিল এই আলোচনাত ভাৰত যুক্তৰাষ্ট্ৰৰ বৰ্তমানৰ নেতৃত্বই যিবিলাক প্ৰতিশ্ৰুতি দিলে অংগীকাৰ দিলে সেইখিনিত আমি সংযুক্ত মুক্তি বাহিনী অসমৰ নেতৃবৃন্দই সন্মত হৈছোঁ আৰু তাত সেই সন্মতি অনুসৰি আমি তেখেতসকলৰ ওচৰত এই গোটেই এগ্ৰিমেণ্টখনত আমি চুক্তিত স্বাক্ষৰ কৰি আহিছোঁ আৰু ইয়াৰ বাবে বৰ্তমানৰ যি চৰকাৰৰ যি নেতৃত্বত আছে আৰু অসম চৰকাৰৰ ইয়াত বহুত ভাল সহযোগিতা আছে সেইটো কাৰণতে কেন্দ্ৰীয় চৰকাৰ আৰু অসম চৰকাৰক আমি আপোনালোকৰ মাধ্যমেদি অসংখ্য ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু শুভেচ্ছা জ্ঞাপন কৰিছোঁ পুনৰবাৰ সদু উঠিলৈকে ইয়াত আহি পিনি সমবেত হোৱাৰ কাৰণে ধন্যবাদ জ্ঞাপন কৰিছোঁ বাকী এখন আমি কলাক্ষেত্ৰত যাম তিনিটা বজাত বিস্তৃতভাৱে আপোনালোকৰ সৈতে কথা বতৰা পাতিম এতিয়া ইয়াত আমি তালৈ বুলি আগবাঢ়িম সমালোচনা হবই তাক সেই সমালোচনাক আমি আদৰণি জনাইছো আৰু তাক আশীৰ্বাদ হিচাপে আমি গ্ৰহণ কৰিছো আৰু এয়া আছিল তেওঁলোকৰ মন্তব্য আমি বলেনৰ ওচৰলৈ যাম বলেনে আমাক জনাব বলেন আপোনাৰ ওচৰলৈ আহিছো
হয় পাপৰি, ইয়াত দেখিব পোৱা হ'ব যে দিনৰ দুই বজাৰ লগে লগে ইয়াত সম্বৰ্ধনা অনুষ্ঠান আৰু সেই সম্বৰ্ধনা অনুষ্ঠানৰ কাৰণে বিভিন্ন জাতীয় দল সংগঠন অনুষ্ঠান প্ৰতিষ্ঠান আৰু ব্যক্তি বিশেষে ইয়াত নিমন্ত্ৰণ কৰা হৈছে। গতিকে সেইসকল ব্যক্তিক আদৰিবলৈ ইতিমধ্যে যদি চোৱা হয় তেতিয়াহ'লে দেখিব পোৱা গৈছে যে শ্ৰীমন্ত শংকৰদেৱ কলাহাটৰ আন্তৰ্জাতিক প্ৰেক্ষাগৃহৰ বাহিৰভাগত একাংশ লোক এই মুহূৰ্তত সমবেত হৈছে আৰু লোকসকল তেখেতসকলে এই মুহূৰ্তত অপেক্ষাৰত, তেখেত কিয়নো ষোল্লজনীয়া প্ৰতিনিধিৰ দলটো তেখেতসকল আহিব আৰু প্ৰতিনিধিৰ দলটো অহাৰ লগে লগে তেখেতসকলে আদৰণি জনাব। আৰু এইদৰে দেখিব পোৱা গৈছে ইয়াত শ্বহীদ বেদী স্থাপন কৰা হৈছে, ইয়াত সেইসকল শ্বহীদক তেখেতসকলে ইয়াৰ পৰা স্মৰণ কৰিব আৰু তাৰপিছতে কলাক্ষেত্ৰৰ ভিতৰভাগৰ সেই অনুষ্ঠানত তেখেতসকলে অংশগ্ৰহণ কৰিব। আৰু জানিব পৰা মতে যে ইতিমধ্যে কেইবা হাজাৰ লোকৰ সমাগম হোৱা গতিকে তেখেতসকলে সেইধৰণে আশা প্ৰকাশ কৰিছে, কিন্তু কিমান লোক ইয়াত উপস্থিত হয় সেয়া হ'ব লক্ষণীয়। কাৰণ দেখিব পোৱা গৈছে যে বিভিন্ন এই চুক্তি সম্পন্ন হোৱাৰ পিছতে বিভিন্ন ধৰণে আচলতে বিভিন্ন ধৰণে সমালোচনা কৰাও দেখিবলৈ পোৱা গৈছে, কিন্তু সেই চুক্তি সেইসমূহৰ ধৰণে আচলতে কি ধৰণে লয় বা সকল কি ইয়াত উপস্থিত হয় সেয়া হ'ব লক্ষণীয়। কিন্তু একাংশ লোক যিহেতুকে ইয়াত উপস্থিত আছে, গতিকে সেইসকল লোকৰ এই মুহূৰ্তত আমি মনৰ কথা জানিব বিচাৰিম, তেখেতসকলৰ লগত আমি কথা পাতিবলৈ চেষ্টা কৰিম। আজিৰ এটা বিশেষ দিন আৰু সেই বিশেষ দিনটোৰ ক্ষেত্ৰত তেখেতসকলে কি ধৰণে আচলতে গ্ৰহণ কৰে বা এই দিনটোক লৈ কি ধৰণৰ উৎসাহ উদ্দীপনা আমি সেই বিষয়ে জানিব বিচাৰিম। দাদা, আপোনাৰ ওচৰলৈ আহিছোঁ পোনে পোনে, আপুনি কেতিয়া আছিলে কি অকণমান জনাব, কোনটো পৰিয়ালৰ কোনটো পৰিয়ালৰ মানে আপুনি কুকুৰখিনি ইয়াৰ পৰা কেনেধৰণে জড়িত, কি কথা আজিৰ দিনটোৰ কথাখিনি অলপ উল্লেখ কৰিব? আজিৰ দিনটোৰ কথাটো সকলোৱে গম পায়। হয়, আমাৰ এতিয়া চিজফায়াৰ গোটেই আলোচনা বিলোচনা কৰি শান্তি চুক্তি কৰি আনিছে, 29 তাৰিখে শান্তি চুক্তি হ'ল। সেইমৰ্মে আজি ইয়াত আমি গোটপিট হৈছোঁ, আমাৰ ইয়াত এখনি সভা আছে, এই সভাত উপস্থিত হৈছোঁ। আমি বিভিন্ন চুক্তিখন সম্পন্ন হোৱাৰ লগে লগে আপোনালোকে কি ধৰণৰ আশা কৰিব পাৰিছে? এতিয়া আশাটো কি কৰিব পাৰিছোঁ মানে আশাটো বহুতেই কৰিব পাৰিছোঁ আমি, কাৰণ অসমৰ এটা শান্তি প্ৰতিষ্ঠা হ'ব, অসমৰ উন্নতি হ'ব, বিভিন্ন জাতি জনগোষ্ঠীৰো এটা উন্নতি হ'ব। এই লৈ চিন্তা লৈ আমাৰ নেতৃবৃন্দ, কেন্দ্ৰীয় নেতৃবৃন্দ আলোচনা বহি ইণ্ডিয়া গভৰ্ণমেণ্টৰ লগত সম্পূৰ্ণ তেওঁলোকে স্বাক্ষৰ কৰি আনিছে, আমাৰ কাৰণে ভাল দিন বুলি ক'ব লাগিব, ইমানেই আৰু ক'বলগীয়া। কিন্তু তাৰ মাজতে কিন্তু দেখিব পোৱা গৈছে যে এই চুক্তিখন সম্পন্ন হোৱাৰ পিছতে অসমৰ ৰাইজে যিধৰণৰ আশা কৰিছিলে সেইধৰণৰ আশা তেখেতসকলে আচলতে নোপোৱা বুলিও একাংশই অভিযোগ কৰিছে, আৰু যাৰ কাৰণে সমালোচনাৰ সন্মুখীন হোৱা দেখিব পোৱা গৈছে। নাই, মই এইটো নকওঁ একচুৱেলি, আমাৰ কেন্দ্ৰীয় নেতৃবৃন্দই ক'ব, সেইখিনি জ্যেষ্ঠসকলে ক'ব, সেইখিনি আমাৰ ক'ব পৰা অধিকাৰ নাই। আমি নিম্নতম সাধাৰণ মানে আমাৰ সৈনিক, গতিকে তেওঁলোকে যি কৈছে সেইমতে আমি আহিছোঁ, আৰু শান্তি চুক্তি হোৱাৰ বাবে ইমানেই আমাৰ ভাল লাগিছে। আৰু ধৰি লওক অসমত এটা শান্তি ঘূৰি আহিছে, উন্নতি পথলৈ আমি আগবাঢ়িম, ইমানেই আমি ক'ব পাৰোঁ। নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ। আপুনি কেতিয়া আছিলে? আমি 1979 চনৰ 7 এপ্ৰিলৰ আলফা জন্ম হোৱা হেৰি আছে হৈছে, তাৰপাছতে আমি ধৰক 87 চনতে জন্ম আমি আলফাত হেৰিয়ত সোমাইছিলোঁ। সোমোৱাৰ পাছত আমি অলপ বছৰ থকাৰ পাছতেই আপোনাৰ ৰাষ্ট্ৰপতি শাসন আহিলে ইতিমধ্যে, তাৰ ভিতৰতে আমি আৰু 92ত চাৰেণ্ডাৰ কৰিলোঁ। কৰি মেলি ৰাইজে এতিয়া আমাৰ যিখিনি অসমৰ প্ৰাক্তন আলফা ঐক্যমঞ্চ যিসকল আমাৰ জ্যেষ্ঠ আছে তেখেতলোকে ইতিমধ্যে আলোচনা চলাই আছে, আমি সীমান্তৰ বিষয়ে ক'ব পাৰিম। তাতকৈ আপোনালোকে সুখীনে এই চুক্তিখনক লৈ? আমি ধৰক আমাৰ অসমখনৰ বিষয়ে আমি অসমখন উন্নতিৰ বাবেই আমি আমি সংযুক্ত মুক্তি বাহিনী অসমত আমি জড়িত হৈছিলোঁ, আজি পৰ্যন্ত আমি কোনো তাত উন্নতি দেখা নাই। আমি নেদেখাৰ কাৰণে আমি সুখী এইটোতে হ'ব লাগিব, কাৰণ আমি আমাৰ অসম ৰাজ্যখন ইতিমধ্যে ভাল হ'ব লাগে। বহুত আমাৰ নিৰীহ যুৱক যুৱতী নষ্ট হৈছে, যে বহুতখিনি জ্যেষ্ঠ বয়সস্থসকলো নাইকিয়া হৈছে, সেই বিষয়ে আমি মানে যথেষ্ট সুখী আলোচনা হ'ব লাগে। আৰু আমি সেই বিষয়ে আজি আহিছোঁ, আমাৰ তেখেতলোকে আহক ঘূৰি আহি পেলাই কি আলোচনা কৰে আমি তাকেহে আমি জানো আৰু সিমানটোৱে। চুক্তিখনৰ ভিতৰভাগত কোনবোৰ দিশ আছে সেই দিশটো তেখেতসকলে আজি পুনৰবাৰ তেখেতসকলে সেই তেখেতসকলৰ মুখেৰে তেখেতসকলক শুনিব, আৰু তাৰ কাৰণে এক আয়োজন চলিছে পাপৰি। আৰু সেই আয়োজনৰ আমি প্ৰাক মুহূৰ্তৰ দৃশ্যাংশ দেখুৱাইছোঁ। ইতিমধ্যেই কলাক্ষেত্ৰৰ বাহিৰভাগৰ আৰু ভিতৰভাগত ইতিমধ্যে সজাই তোলা হৈছে আৰু তাত ব্যৱস্থা কিছু গ্ৰহণ কৰা হৈছে। যিসকল অতিথি আহিব, যিসকলে তেখেতসকলে নিমন্ত্ৰিত অতিথি, সেইসকলক তেখেতসকলে সম্বৰ্ধনা জনাব আৰু বিভিন্ন ক্ষেত্ৰৰ যিসকল লোক বিভিন্ন সময়ত আচলতে আলফাক সহায় সহযোগিতা বা সেইধৰণে আচলতে পৰামৰ্শ গ্ৰহণ কৰি আহিছিলে সেইসকলক তেখেতসকলে সম্বৰ্ধনা জনাব, আৰু তাৰ কাৰণেই এই মুহূৰ্তত কাৰ্যসূচী চলিছে। আমি ভিতৰভাগৰ কিছু দৃশ্যাংশ দেখুৱাবলৈ চেষ্টা কৰিছোঁ, কাৰণ ভিতৰভাগত দিনৰ 2 বজাৰ
লগে লগে আসলে কার্যসূচী যেহেতুকে ইয়াত লওয়া হয়েছে আর সেই কার্যসূচীত তেখেতকলে ইতিমধ্যে সভার ভিতর ভাগর যে স্থলী তাতে দেখবলে পাওয়া গেছে ইতিমধ্যে ব্যস্ততা দেখবলে পাওয়া গেছে ইতিমধ্যে সজাই পড়াই তোলা হয়েছে বাহির ভাগত দেখবলে পাওয়া গেছে যথেষ্ট লোকের উপস্থিতি ঘটিছে আর তার প্রাক মুহূর্ত এই মুহূর্তে আমি দেখাইছো যে শ্রীমন্ত শঙ্করদেব কলাক্ষেত্রের আন্তর্জাতিক প্রেক্ষাগৃহর এয়া দৃশ্যাংশ দেখাইছো এই মুহূর্তে এয়া এই ধরনের আসলে সজাই পড়াই সম্পূর্ণরূপে রখা হয়েছে আর কেটামান ঘণ্টার পিছতে বর্জার বিমানবন্দরের যখন প্রতিনিধি সেই প্রতিনিধি সকল উপস্থিত হওয়ার পিছতে তেখেতসকলক এই ধরনের এই স্থানতে তেখেতসকলক সম্বর্ধনা জানা হব আর সম্বর্ধনার কারণে ইতিমধ্যে বিশেষভাবে ইয়াত ব্যবস্থা করে তোলা দেখবলে পাওয়া গেছে। হয় বলেন, আপনি আমাক দেখালে ভিতর ভাগের দৃশ্য দেখাইছে, ইতিমধ্যে তাত সকলখিনি সাজু করে থাকা আছে আর যেহেতু মুখ্যমন্ত্রীগুলি আহিব বলেন তার উপরও ইয়াত এয়া বিশিষ্ট নাগরিকর বাবে আসন এনে ধরনের সংরক্ষণ করা হয়েছে, তাত শারি শারি পাতি খুব সুন্দরক তাত ব্যবস্থাখিন করে থাকা হয়েছে, মুখ্যমন্ত্রীগুলি আহিব আর লগতে কোয়া হয়েছে যে সনদ প্রস্তুতকর্তা বুদ্ধিজীবী ডক্টর হীরেণ গোহাই অহার কথা বা আমন্ত্রণ জানা হয়েছে, আমি সেই সন্দর্ভটো জানিম আর লগতে এয়া জাতীয় জনগোষ্ঠীয় সংগঠনের বাবে এনে ধরনের তাত সংরক্ষণ করা হয়েছে আসন। আমি এই মুহূর্তে বলেন আপনার আসলে পুনরায় বাড়াইছো যে আজি যেটা বর্ষার বিমানবন্দর উপস্থিত হয়েছে আলফার নেতৃত্ব যথেষ্টখিনি আশ্বস্ত বা যথেষ্টখিনি সুখী অনুভব হয়েছে, কারণ একটা কথা উল্লেখ করেছে যে আমি যে ধরনের বিচারিছিল ঠিক তেনে ধরনের চুক্তি স্বাক্ষর হয়েছে। প্রতিক্রিয়া মিশ্রিত, বহুতে কব বিচারে যে যেহেতু এই চুক্তিখনের কথা ইতিমধ্যে বহুতে কব বিচারে যে ইয়াত ভবামতে হয়তো ফলপ্রসূ নহব, রূপায়ণের কথা হয়তো আহিব, রূপায়ণ করতে সময় লাগবে, কিন্তু রাজুপরা ইতিমধ্যে আরো একটা কথা উল্লেখ করলে যে মুখ্যমন্ত্রীগুলি আশ্বস্ত করেছে, আশ্বাস দিছে যে খুব কম সময়ের ভিতর রূপায়ণ হব। বলেন আমাক ভিজুয়াল দেখা আছে, বলেন সময় আমার হাতত কম কিন্তু আপনার অকমান থুলমূলক জানি বিশিষ্ট অতিথি সন্দর্ভত। চক গোটেই বিষয়টো এই মুহূর্তত যদি চাওয়া হয় একাংশই কিন্তু গোটেই বিষয়টোক কিন্তু দেখব উচিত সমালোচনার দৃষ্টিতে চাইছে, আর যদিও বা দেখব গেছে যে যখন নেতৃত্ব সদ্য ষোল যে আলফার চুক্তির জড়িত নেতৃত্ব সেই নেতৃত্ব কিন্তু আত্মবিশ্বাসী তেখেতকলে উল্লেখ করব বিচারিছে যে যিকোনো প্রকারে আসলে রাজ্য সরকারে সেইখান বা কেন্দ্রীয় সরকারে আসলে সেই চুক্তি সমাপন করব নির্ধারিত সময়ত, কিন্তু তার সমান্তরভাবে যখন অতিথি আপনার এই মুহূর্তে উপস্থিত হয়েছেহি তেখেত সকলের আমি জানিব বিচারিম যারা আপনার ওসরে আছো আপনি কেতিয়া জড়িত আসলে কোন সময়ের সর সেই কথাখিনি অকমান জানিব বিচারিম, আর তার লগে আজির দিনটির বিশেষকৈ যেহেতুকে সকলে আশাবাদী যখন চুক্তিক লো সেই চুক্তির সমাপন করে হওয়া সেই সকল আজ সম্বর্ধনা জানা হব, এই চুক্তিখনক লো আপনার কি দূর আশাবাদী? আমি আশাবাদী আর মানে 1987 1992 লেকে জড়িত হয়ে আসিল বজরং অপারেশন, তারপর রাইনো অপারেশন মানে গ্রেপ্তার হয়েছিল আর এটা যখন চুক্তি হয়েছে সেই চুক্তিখনক লো আমি আশাবাদী। আপনার ধন্যবাদ জানাইছো, আর কিছু সময় পিছতে পরবর্তী বাতরিত আমি আপনার সঙ্গে পুনের সংযুক্ত হম। এই মুহূর্তে আমি পুনের সেই ভিজুয়াল দেখাইছো যত উষ্ম আদরণি জানা হয়েছিল শতাধিক লোকের আগমন ইয়া আমি দেখাইছো, আর ইয়ার পিছত পুনে পুনে রেলি এক করা হব আর সেয়াটি কলাক্ষেত্রত উপস্থিত হব 3 বজাত, বিয়লি আরম্ভ বজার লগে লগে অনুষ্ঠান আছে আর 3 বজাত সংবাদ মেলার আয়োজন করব বলে অরবিন্দ রাজখোয়াই জানাইছে। ইয়ার সঙ্গে বাতর পাবি দায় লৈছো, নমস্কার। ভারতর গৌরব গোটেই বিশ্বতেই, ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল।